আৰু খুৰা গাড়ী পছন্দ হৈছে নে নাই হোৱা পছন্দ হৈছে তো গাইজ আহি আছো আমনি লাগি গৈছে পুৰা 11টাৰ পৰা এতিয়া পুৰা 11টা বাজি যাব 12 ঘণ্টা আপোনাৰ ড্ৰাইভিং কৰি আছো মাজে মাজে অলপ ৰৈছোঁ আমি খানা পিনা খাইছোঁ চাহটা খাইছোঁ টাইম লাগিছে কষ্ট একদম আনলিমিটেড কষ্ট হৈছে এই মুখতে নহয় আৰু দিয়ক আৰু ডেলিভাৰী মানে ভাবিছিলোঁ বন্ধ কৰি দিম নি বাট বন্ধ কৰিলে দিগদাৰী হ'ব কেলে মোৰ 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 ডেলিভাৰী কি কাৰণে কৰোঁ মই গাড়ী গুড মৰ্ণিং তেজপুৰ টু গাইজ কিয়ল গেছটো টু গাইজ একদম ফাষ্টৰ পৰা বৰ্তমান আছোঁ তেজপুৰত এয়া তেজপুৰ পালোহি একদম ৰাতিপুৱা সময়ত তেজপুৰ পাইছোঁহি যোৱাকালি কি হ'ল পিছবেলা আমি গধূলি এই গাড়ীখন আনিছিলোঁ চেভ্ৰলেট বিট আৰু আমি ষ্ট্ৰীট লগালৰ লগে লগে নলবাৰী বৰ্মন দাদা এজনে আমাক ফোন কৰিলে আৰু সম্পূৰ্ণ কথাখিনি পাতিলে গাড়ীখনৰ বিষয়ে মই কনফিডেঞ্চত গ'লোঁ ফুল কনফিডেঞ্চত গৈছোঁ গাড়ীখন মজা হৈ আছে তেওঁ মোৰ ওপৰতে বিশ্বাস ৰাখি 5000 এডভান্স কৰি দিলে আৰু এতিয়া আমি গাড়ীখন মানে পেট্ৰল চেট্ৰল ভৰাই আহি আছোঁ আৰু নলবাৰী আহোঁতে তাৰপিছত কেছটো এনেকুৱা হ'ল মই এতিয়া তেওঁ কনফাৰ্ম কৰিছে মানে প্ৰায় 10:15 আৰু সেই সময়টোত মানে মই লোহাক ফোন কৰিলোঁ লোহাই ক'লে বোলে মোৰ অহাকালি ক'ৰবাত যাবলগীয়া আছে তো ক'ৰবাত যাবলগীয়া আছে বুলি কোৱাৰ কাৰণে মানে সি আহিব নোৱাৰিলে বোলে আলোক ফোন কৰিলোঁ সিও বোলে দুদিন কামলৈ যোৱা নাই সিও নাই তাৰপিছত কাটিম বুলি ভাবি থাকোঁতে মনত পৰি গ'ল এই ভাইটিটো কথা এইজনৰ মানে সমনত ফুলালিয়ে ওলাবগৈ আৰু কিবা কিবি কৈ থাকিলে নে কি এই চিনাতলি বুলি কয় গোলাঘাট চিনাতলিৰ ভাইটি নামটো কৈ দিয়া পিংকু শইকীয়া পিংকু শইকীয়া এজ এ ফেমিলি মেম্বাৰ আমাৰ জীৱন জিন্দাবাদ তো মোক মেছেজ কৰে মাজে মাজে কথা চথা পাতোঁ আমি মাজে মাজে তো ক'লে দাদা কেতিয়াবা ক'লে ময়ো যাম আপোনালোকৰ বোলে গুৱাহাটী বা এইটো চাইডে ক'ৰবাত ডেলিভাৰী দিবলগীয়া হ'লে কেতিয়াবা এবাৰ যাম বুলি ক'লে আৰু খবৰ দিব তো মই ভাবিলোঁ কেনেকৈ কোৱা যায় নাম্বাৰ ল'লোঁ তাৰপিছত মই ৰাতি 11টা বজাত ঘৰৰ পৰা ওলাই আহিলোঁ আৰু এওঁ লোকেশ্যন দিলে কাৰেক্ট লোকেশ্যনত আহি আহি পাই গ'লোঁ প্ৰায় দুটা বাজি পাৰ হৈ গ'ল ইমানটো সময়ত পাইছোঁহি মানে গোলাঘাট চিনাতলি তাৰপিছত মানে দুইজন আহি আছোঁ আৰু ময়ো ড্ৰাইভ কৰি আহিলোঁ ইও এতিয়া ড্ৰাইভ কৰিছে এনেকৈ গৈ আছোঁ আৰু মোটামুটি বাকী দেখা যাওক গাড়ীখন লৈ আহিছোঁ এতিয়া ডেলিভাৰী হয় নহয় ভগৱানেহে জানে বাকী সম্পূৰ্ণ তেওঁৰ ওপৰতে ডিপেণ্ড কৰিব কিন্তু গাড়ী কণ্ডিশ্যন মজা হৈ আছে গাড়ী মাখন এতিয়া এওঁ চলাই আছে এওঁ মাখনে বুলি কৈছে মইতো মাখন কৈয়ে আছোঁ গাড়ীখন বহুত মজা কণ্ডিশ্যনৰ গাড়ীখন মানে বাকী এতিয়া বলক তেজপুৰ এতিয়া পাইছোঁহি জাষ্ট আৰু এতিয়া মংগলদৈ হৈ আপোনাৰ বাইটা চাৰিআলি দি ওলাই ডাইৰেক্ট যাম আপোনাৰ নলবাৰী আহোঁতে কি আনো দেখা যাওক দুখনমান কথা পাতি থৈছোঁ চলমনকে কি হয় আৰু নে কি হয় এইখন ফাৰ্ষ্ট টাইম দি লওঁচোন বাকীখিনি আৰু ভিডিঅ'টো এনেকৈ চালে গম পাবই নে কি কয় ঠিক আছে দিয়া জীৱন জিন্দাবাদ জীৱন জিন্দাবাদ বলক আৰু পালোঁ এতিয়া আপোনাৰ ওৰাঙৰ আপোনাৰ এদিন মনত আছেনে এই দোকানটোত যে আমি গ্লাছ দিয়া পিঠা খাইছিলোঁ তো ইয়াতে পাইছোঁ আৰু এইফালে এতিয়া যাম আমি মংগলদৈ হৈ আপোনাৰ বাইহাটা চাৰিআলি হৈ এনেকৈ গৈ যাম তাৰপিছত পিঠা 3টামান লৈ লৈছোঁ মই অলৰেডি 2টা খালোঁ আৰু 3টা লৈছোঁ ধোঁৱা ওলাই আছে বাকী কমলা বগৰী কেইটামান মিলাই লৈ লৈছোঁ এতিয়া ৰাস্তাত খাই খাই যাই থাকিব লাগিব আৰু গাড়ীটো একচুৱেলি মই দিনত দেখাই নাছিলোঁ দিনৰ কালাৰটো চোৱা গাড়ীটোত এইটো চিষ্টেম ধূলি চুলি পূৰা লাগি গ'ল এইটো গাড়ী কালাৰটো এইটো দিনত কালাৰ এনেকুৱা তো বোলক এতিয়া পটাপট যাম দেখাই আছোঁ বাকী ৰঙিয়া পালোহি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এই অধিৱেশন পাতিছিলে ইয়াতে এইটো চাইডে যাব লাগে চাগে এই চব ইমান ডাঙৰ পেণ্ডেল আমিতো এতিয়া ৰখি দেখাব নোৱাৰোঁ যোৱাকালি শেষ হ'ল নেকি ভাইটি যোৱাকালি শেষ হৈছে যোৱাকালি শেষ হ'ল ন বহুত বেছি মানুহ হৈছিলে ইয়াতে তো আমি এতিয়া ভালকৈ দেখাব নোৱাৰিলোঁ এতিয়া ৰঙিয়া পাৰ হ'লোঁ ৰঙিয়া পাৰ হৈ এতিয়া নলবাৰী যাম নলবাৰী কিবা ৰেষ্টুৰেণ্ট এখনৰ কথা কৈ আছিলে সেইখনতে যাই আছোঁ বোলক তো গাইজ আহি আছোঁ আমনি লাগি গৈছে পুৰা 11টাৰ পৰা এতিয়া পুৰা 11টা বাজি যাব 12 ঘণ্টা আপোনাৰ ড্ৰাইভিং কৰি আছোঁ মাজে মাজে অলপ ৰৈছোঁ আমি খানা পিনা খাইছোঁ
চাহটা খাইছো, টাইম লাগিছে, কষ্ট একদম আনলিমিটেড কষ্ট হৈছে, এই মুখতে নহয় আৰু দিয়ক। আৰু ডেলিভাৰী মানে ভাবিছিলোঁ বন্ধ কৰি দিম নি, বাট বন্ধ কৰিলে দিগদাৰী হ'ব, কেলে মোৰ ডেলিভাৰী কি কাৰণে কৰোঁ মই গাড়ীবিলাক, তো মই মানে মোৰ ফুৰা চখ এটা আছে ধৰক, মই য'তে ত'তে ফুৰিব বিচাৰোঁ, তো নলবাৰীটো এনেই আহিব নোৱাৰোঁ গাড়ীটো দিয়া, মানে বাহানতে ফুৰিও যাম ধৰক, সেইকাৰণে মই ডেলিভাৰী দিবলৈ আহিলোঁ। আৰু ইমান ছেফ নহয় ডেলিভাৰী দিয়াটো, কেতিয়াবা কেঞ্চেল হৈ যায়তো, সেইটো কাৰণে কেতিয়াবা অলপ চলপ বেয়াও লাগে, অলপ ভাড়া হিচাপত অহা হয় আৰু দিয়ক, কেঞ্চেল হৈ গ'লে এইটো কাটি লোৱা হয় বাৰু, যি কি নহওক, সেইটো কাৰণে এতিয়া আমি ডেলিভাৰীটো দিয়ে থাকিম, যোনে য'ত বিচাৰে ৱালাচামত দিম বুলি ট্ৰাই কৰি আছোঁ, ভাবি আছোঁ, ঘূৰিম আৰু ধৰক, ঘূৰিবলৈ এটা বাহানা লাগে ন, আমাক নিজৰ পইচা খৰচা কৰিতো আমি কেতিয়াও ঘূৰিব নোৱাৰোঁ এইবিলাক জেগাত, সেইকাৰণে গাড়ীখন দিবলৈ আহিলোঁ, ঘূৰিলোঁ, আকৌ লোকেল বাছত গ'লোঁ, লোকেল মানুহৰ এক্সপেৰিয়েঞ্চটো ল'লোঁ, অলপ চলপ তেনেকৈ আৰু ঘূৰি আছোঁ, নে কি কয়। বাকী এতিয়া ভাগৰ লাগিছে, ভাইটি কেনেকুৱা লাগিছে ডেলিভাৰী দিবলৈ আহি? বাৰ ঘণ্টা গাড়ী চলাইছে। নলবাৰী আহিছা নাই আগত? অহা নাই? কেনেকৈ লাগিছে? মজা লাগিছে। গুগনি খাবা? খাবা, ঠিক আছে দিয়া, আমি এতিয়া প্ৰণীতা ৰেষ্টুৰেণ্টত যাম, গুগনি খাম। খুৰাটো তাত ৰৈ আছে বোলে গাড়ীটো চাবলৈ, তো আমিও যাই আছোঁ, নাই পোৱা নাই পোৱা, আৰু এক কিলোমিটাৰমান আছে আৰু, এই পাইছোঁ আৰু জাষ্ট, ব'লক। ফাইনেলি পাই গ'লো লোকেশ্যন, পাইকাৰ গুচি গৈ ন ভাইটি, তো গাড়ী আহি গ'ল, খুৰীয়ে ধুনীয়াকৈ ধুৱালে। আৰু খুৰা গাড়ী পচন্দ হৈছে নে নাই হোৱা? পচন্দ হৈছে, তো এইটো বিশ্বাসতে 5000 মোক আগত পঠাই দিছিল, বাকী পইচা দিব লাগিব এতিয়া, বাকী এইফালে ভাইটি আছে, ভিডিঅ' কোনে কোনে চাই? তুমি চোৱা, তুমিও চোৱা, এইফালে খুৰাও আছে, বৰ্তা ভাল ন? ঠিক আছে, এইফালে খুৰীও, হয় হয়, এই আপুনি আলহী নেকি? অ বৰমাক বৰমাক, ঠিকে ঠিকে ঠিকে, দিয়ক বাৰু, এতিয়া বাকীখিনি কাম কৰি লওঁ, তাৰপিছত যাব লাগিব। বাকী কাম কাজবিলাক হৈ গ'ল, পেপাৰৰ কামখিনি হ'ল ট্ৰান্সফাৰৰ কাৰণে, বাকী চাহ দিছে খুব ধুনীয়াকৈ, মিঠাই কিন্তু বহুত বেছি দি দিছে। ইমানকৈ কিয় খুৰা, গাড়ী পাৰ্টি নেকি? গাড়ী পাৰ্টি, ভাইটিৰ নামটো কি ক'লা? শ্ৰী দিগন্ত বৰ্মন, মানে পেছাত এজন শিক্ষকে আৰু ন। স্কুল কিমান দূৰত? ঘৰৰ পৰা 20 কিলোমিটাৰ। 20 কিলোমিটাৰ, ঠিক আছে দিয়া, তো চাহ খাই লোৱা ভাইটি। তো গাইজ, পাৰ্কে পাইকাৰ কুচিত ক'লে নে? তো নলবাৰী পাইকাৰ কুচিত গাড়ীটো য'ত দিবলৈ আহিলোঁ, দিলোঁ, ধুনীয়াকৈ চাহ তাহ খালোঁ বিন্দাচ। আৰু খুৰাহঁতৰ ব্যৱহাৰ পাতি খুব ভাল লাগিল, আচাৰ ব্যৱহাৰ, বিশেষকৈ খুৰীৰ, বহুত ধন্যবাদ খুৰী। তো ডিল কৰি ভাল লাগিল ভাইটি, চাবিটো দিলোঁ, ভালকৈ গাড়ীটো চলাবা আৰু দিয়া, থেংক ইউ, ঠিক আছে, আহোঁ দেই, ঠিক আছে, হ'ব, ফোন নম্বৰ লৈ ল'ম বাৰু, দিয়ক খুৰী, আহোঁ, ঠিক আছে দিয়ক। বাছত উঠাব গৈ আছে ভাইটি এতিয়া আমাক, কিন্তু ইয়াত 10 মিনিট ৰ'ব লাগিব, ট্ৰেইন আহিব। জালুকবাৰী পাইছোঁ, এতিয়া যাম আই এছ পি টি, ভাইটি টোপনি ধৰিছে, আহিছোঁ আপোনাৰ এখন মেজিকত। দুইখনৰ কথা পাতি আছিলোঁ, দুইখন কেঞ্চেল, উপায় নাই আৰু কি কৰিব, এতিয়া যাওঁ আই এছ পি টি, আই এছ পি টি খানা চানা খাওঁ, কি হয় দেখাওঁ, দেখাই যাওক নেক্সট গৈ, হ'লোঁ বাৰু, কিন্তু ডেলিভাৰী মজাকৈ হ'ল, ভাল লাগিল, মানুহৰ ব্যৱহাৰ পাতি বহুত বঢ়িয়া লাগিল, মজাকৈ চাহ এটা খুৱাই পঠাইছে, মিঠাই প্লেট ফুল কৰি দিলে, মই খাইছিলোঁ পুৰা, সি দেখালে ইয়াৰ ডায়েবেটিছ আছে, ব'লক এতিয়া আই এছ পি টি যাওঁ, কি হয় দেখা যাওক। ভাত খাবলৈ বিচাৰি আছোঁ, ক'ত পাই চাওঁ, লোৱা, এইটো কি হয়, এইটো মচুৰ দাইল, মচুৰ দাইল, মাটিৰ দাইল, অ'কে, চিকেন লৈ আহিব, ঠিক আছে। খানা পাৰতে আছোঁ, মজাকৈ ভাত চাত খালোঁ, এবাৰ জঁপিয়াম যাম আপোনাৰ এইখনৰ ৰিচি ইণ্ডিয়া নিম বুলি ভাবিছিলোঁ, তো নাপালোৱে, এতিয়া বাছতে উঠিলোঁ, টিকেট চিকেট কাটিলোঁ, মজাতে খানা চানা খালোঁ, এতিয়া গৈ থাকোঁ ন ভাইটি, এক্সপেৰিয়েঞ্চ কেনেকুৱা, মজা, কষ্ট হ'ল, কৰিব লাগে মাজে মাজে কষ্ট নেকি, আৰু এতিয়া গৈ আছোঁ, ৰাতি গৈ পাই যাম দেৰগাঁও 10টা বজাত, কোলালীটোক ফোন কৰিলোঁ নেকি, সি আহি পিক কৰিব মোক, আজি দেৰগাঁৱতে থাকিম আৰু, নেক্সট ডে দেখা যাওক কি হয় নেকি, আজিতো নাপালোঁ একো, এখন দিবলৈ আহিলোঁ, দিবলৈ একো নাপালোঁ, আজি দুইখনমান কণ্টেক্ট কৰিছিলোঁ কাম নহ'ল,
বাকি হে আৰু নেক্সট ভিডিওত আকৌ লগ পাইছো আৰু ভাইটো এক্সপেৰিয়েন্স তো গম পালে কেনে ভাল লাগিল ভিডিও পাই থাকিব মোক এতিয়া আৰু ভিডিওটো এন্ডিং কৰি দিছো তোমাৰ নম্বৰ লৈকে চাওঁ বহুত বেছি ধন্যবাদ নেক্সট ভিডিওত আকৌ লগ পাইছো বাই বাই জয় লাভ ইয়াল